কোনোবা এজন মহাপুৰুষে কৈ গৈছিল, এইখন পৃথিৱীত যিজন ব্যক্তিয়ে নিজৰ মূল্য বেলেগ মানুহৰ আগত সদায় বহাব জানিব, সেইজনেই প্ৰকৃত মানুহ হৈ জীৱনত আগবাঢ়ি যাবলৈ সুবিধা পাব। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম আৰু আজি আমি বুজিম আপুনি কেনেকৈ যিকোনো এজন মানুহৰ আগত আপোনাৰ নিজৰ মূল্য বঢ়াব পাৰিব, কেনেকৈ আপোনাৰ ভেল্যু বেলেগ মানুহৰ আগত বঢ়াব পাৰিব। লৈ আহিছোঁ আজি সৰু এটা কাহিনী। এখন দেশত এজন ৰজাৰ ৰাজসভা বহি আছিল, বিভিন্ন ধৰণৰ খেল হৈ আছিল, বিভিন্নজনে নিজৰ নিজৰ বহুত মূল্যৱান বস্তু তাত দেখুৱাইছিল, বহুত কলা কৌশল দেখুৱাইছিল, বহুত ফূৰ্তিৰ মাজেৰে সভাখন ব্যস্ত হৈ আছিল। ঠিক সেই সময়তে এজন বয়সীয়া মানুহ আহে আৰু তেওঁ আহি মহাৰাজক কয়, মহাৰাজ মই এইখন পৃথিৱীত বহুত ৰাজ্য ঘূৰিলোঁ, বহুত দেশ ঘূৰিলোঁ আৰু বহুত দেশ ঘূৰি মই এনেকুৱা এটা বস্তু পালোঁ যিটো বস্তু আপুনি হয়তো আজিলৈকে দেখি পোৱা নাই। আৰু তেতিয়া মহাৰাজাই ক'লে যে মই এইখন দেশৰ ৰজা হয়, এনেকুৱা কি বস্তু আছে যিটো মই দেখি পোৱা নাই? তেওঁ ৰিকুৱেষ্ট কৰিলে সেই বৃদ্ধ ব্যক্তিজনক সেই বস্তুটো দেখুৱাবৰ কাৰণে। তেতিয়া সেই বৃদ্ধ ব্যক্তিজনে দেখুৱাবৰ বাবে তেওঁৰ মোনাটো খুলিলে আৰু তিনিটা পুতলা উলিয়ালে। গোটেই তিনিটা পুতলা দেখিবলৈ একদম সমান চাইজৰ, আকাৰত সমান, দেখিবলৈ একে, একদমেই একে। আৰু তাৰপিছতে তেওঁ কৈ গ'ল, এই যে প্ৰথম যিটো পুতলা, এই পুতলাটোৰ দাম হৈ গ'ল মাত্ৰ 1 টকা। আৰু 2 নম্বৰ যিটো পুতলা, এই 2 নম্বৰ পুতলাটোৰ দাম হৈ গ'ল 50 টকা। আৰু এই 3 নম্বৰ পুতলাটোৰ দাম হৈ গ'ল 1 লাখ টকা। এতিয়া আপুনি মোক এইটো ক'ব লাগে, এই পুতলাকেইটাৰ দাম কিয় বেলেগ বেলেগ? মহাৰাজ চিন্তাত পৰি গ'ল, দেখা পালে তেওঁ প্ৰত্যেকটো পুতলাই সমান, প্ৰত্যেকটো পুতলা দেখিবলৈ একেই। তাৰ পাছত এনেকুৱা কি কাৰণ আছে যে প্ৰত্যেকটো পুতলাৰ দাম বেলেগ বেলেগ? তেতিয়া তেওঁ যিজন তেওঁৰ আটাইতকৈ বেষ্ট মন্ত্ৰী আছিল তেওঁ ক'লে যে পুতলাকেইটাক চাই পেলাই তেওঁ ইয়াৰ উত্তৰটো উলিয়াই দিব লাগে, নহ'লে তেওঁ লাজ পায় জানো। সেই মন্ত্ৰীজনে গুচি গ'ল আৰু পুতলাকেইটা হাতেৰে লৈ চালে, দাঙি চালে, পিটিকি চালে, দেখা পালে যে ৱেটতো সমান, ক'তো কোনো এটা পাৰ্থক্য নাই। মহাচিন্তাত পৰি গ'ল। তাৰ অলপ পাছতে চালে যে পুতলাকেইটাৰ কাণৰ ওচৰত চাবি সুমুৱাবৰ কাৰণে এটা জেগা আছে আৰু তেতিয়া সেই পুতলাকেইটাৰ চাবিকেইটা খুজিলে। তো বৃদ্ধ ব্যক্তিজনে 3টা চাবি দিলে। এটা চাবি যেতিয়া পুতলা এটাৰ কাণত সুমুৱাই দিলে, সুমুৱাৰ লগে লগে অলপ সময়ৰ পাছত পুতলাটোৱে কিবা কিবি ক'বলৈ আৰম্ভ কৰিলে আৰু কিছু সময় কোৱাৰ পাছত সি ৰৈ গ'ল। 2 নম্বৰ যিটো পুতলা, সেই পুতলাটোত যেতিয়া কাণৰ ফুটাই দি চাবিটো সুমুৱাই দিলে, সুমুৱাৰ লগে লগে সি অনগ্ৰল একেৰাহে মুখেৰে কিবা কিবি কৈ যাবলৈ আৰম্ভ কৰিলে, কৈয়ে গ'ল, কৈয়ে গ'ল, কৈয়ে গ'ল, আৰু বহুত সময় পাছতহে সি মনে মনে থাকিলে। আৰু 3 নম্বৰ পুতলাটোৰ যেতিয়া কাণৰ ফুটাত চাবিটো সুমুৱাই দিলে, তেতিয়া সেই পুতলাটোৱে কোনো ধৰণৰ মাত নামাতিলে, বৰঞ্চ কাণৰ এফালেদি সোমাই সিফালে চাবিটো ওলাই গুচি গ'ল। আৰু তেতিয়া সেই মন্ত্ৰীজনে হাঁহি এটা মাৰি ক'লে, মহাৰাজ মইতো বুজি গ'লোঁ কিয় এই 3টা পুতলাৰ দাম বেলেগ বেলেগ, এতিয়া আহক মই আপোনাকো বুজাই দিওঁ। গোটেই ৰাজ্যসভাৰ মানুহবোৰৰ মাজত হোৱা দোৱা লাগি গ'ল, কি বুজি পালে মন্ত্ৰীজনে? তো সকলো মানুহ গোট খাই আহিল, সেই মন্ত্ৰীজনে বুজাবলৈ আৰম্ভ কৰিলে, যিটো পুতলাৰ দাম 1 লাখ টকা আছিল, দামী পুতলা আছিল, সেই পুতলাটো যেতিয়া আমি কাণেদি চাবিটো সুমুৱাই দিওঁ, তেতিয়া অলপ সময় ৰোৱাৰ পাছত সি অলপমান কিবা এটা ক'বলৈ আৰম্ভ কৰে আৰু কিছু সময় কোৱাৰ পিছত সি ৰৈ যায়। ইয়াৰ মিনিং হৈ গ'ল, আমাৰ সমাজত এনেকুৱা যিসকল মানুহ আছে যিসকলে কিবা এটা কথা যেতিয়া আনৰ পৰা শুনে, সেই কথাটো শুনাৰ পিছত খুব ভালকৈ বিচাৰ বিবেচনা কৰে আৰু তাৰ পাছতহে তেওঁলোকে নিজৰ মন্তব্য আগবঢ়ায়। তেওঁলোকে কিবা এটা কথা যেতিয়া শুনে, খুব শান্ত হৈ পেলাই গম্ভীৰভাৱে সেই কথাটোৰ আলোচনা কৰিব চেষ্টা কৰে, ভিতৰতে কেলকুলেশ্যন কৰে, সঠিক উপায়টো বিচাৰে আৰু তাৰ পাছতে মুখেৰে কিবা এটা সমস্যাৰ সমাধান দিবলৈ চেষ্টা কৰে, কিবা এটা মন্তব্য আগবঢ়াবলৈ চেষ্টা কৰে। যিসকল বহুত জ্ঞানী, সহজ সৰল আৰু এইটো স্বভাৱৰ মানুহে সদায় মানুহক ভাল পায়, সদায় তেওঁলোকে জীৱনত উন্নতি কৰিব পাৰে, কাৰণ তেওঁলোকে প্ৰত্যেকটো কথাত গুৰুত্ব দিয়ে আৰু য'ত মাত মাতিব লাগে তাতহে মাত মাতে আৰু যিমানখিনি প্ৰয়োজন সিমানখিনিহে মাত মাতে।
আৰু এই স্বভাৱটোৰ বাবে এই পুতলাটোৰ দাম হৈ গ'ল 1,00,000 টকা। আৰু যিটো পুতলাৰ 2 নম্বৰতে আছে 50 টকীয়া পুতলা, সেই পুতলাটোত যেতিয়া আমি চাবিটো সুমুৱাই দিওঁ, সেই অনগ্ৰল একেৰাহে ক'বলৈ আৰম্ভ কৰে। ইয়াৰ মিনিংটো হৈ গ'ল, আমাৰ সমাজত এনেকুৱা কিছুমান মানুহ আছে যিসকল মানুহে কিবা এটা শুনাৰ লগে লগে সঁচা মিছা ভাল বেয়া কোনো ধৰণৰ বিচাৰ বিবেচনা নকৰে, বৰঞ্চ অনগ্ৰল মুখেৰে কৈ যাবলৈ চেষ্টা কৰে, য'তেই যিটো শুনে সেইটোৱে ক'বলৈ আৰম্ভ কৰে। এনেকুৱা ধৰণৰ মানুহে কেতিয়াও মানুহক ভাল নাপায়, এনেকুৱা মানুহকো কোনো মানুহে পচন্দ নকৰে। তেওঁলোকে জীৱনতো কেতিয়াও আগবাঢ়িব নোৱাৰে, জীৱনত কেতিয়াও গ্ৰ' কৰিব নোৱাৰে, কাৰণ এনেকুৱা ধৰণৰ মানুহে যিয়ে নুশুনক কিয় সদায় কথাবোৰ বহলাই ক'বলৈ চেষ্টা কৰে। এনেধৰণৰ মানুহে সদায় কিবা এটা ভাল কথা ক'লেও তেওঁলোকে বহলাই কথাটো বেয়া কৰি পেলায়, আৰু যদি অলপমান বেয়া কথা হয় তেনেহ'লে এই কথাখিনি নি বহুত বেছি বেয়া আৰু বহুত বেছি বহল কৰি পেলায়। এনেধৰণৰ মানুহে সমাজত কেতিয়াও নিজৰ স্থান বনাব নোৱাৰে, এনেধৰণৰ মানুহক কেতিয়াও মানুহে ভাল নাপায়, যাৰ বাবে সেইটো পুতলাৰ দাম মাত্ৰ 50 টকা। আৰু যিটো 3 নম্বৰ পুতলা, যিটোৰ দাম মাত্ৰ 1 টকা, সেই পুতলাটোৰ যেতিয়া কাণেদি চাবিটো ভৰাই দিয়া হয়, সি কোনো মাত নেমাতে বৰঞ্চ কাণৰ ইটো ফুটাৰে চাবিটো পাৰ হৈ গুচি যায়। ইয়াৰ অৰ্থ হ'ল এইটো, সমাজত এনেকুৱা এচাম মানুহ আছে যিসকলে কেতিয়াও কোনো এটা কথা বুজিবলৈ চেষ্টা নকৰে, কোনো এটা কথা কেতিয়াও চিন্তা কৰিবলৈ নিবিচাৰে। তেওঁক যদি আপুনি কিবা এটা বুজাবলৈ বিচাৰে, শিকাবলৈ বিচাৰে, তেওঁলোকে এখন কাণেৰে শুনে আৰু আনখন কাণেৰে উলিয়াই পঠিয়াই দিয়ে। এইসকল মানুহৰ ভেলিউ সদায় জিৰ' থাকে, কাৰণ তেওঁলোকে কোনো কথাত কেতিয়াও গুৰুত্ব নিদিয়ে, তেওঁলোকে কোনো কথা শিকিবলৈ বিশ্বাস নকৰে, কোনো কথা শিকিবলৈ চেষ্টা নকৰে, কোনো ভাল কথাত তেওঁলোকৰ মন নাথাকে। তেওঁলোকক আপুনি যিমানেই ভাল শিক্ষা নিদিয়ক কিয়, যিমানেই আপুনি ভাল কথা নকওক কিয়, তেওঁলোকৰ এখন কাণেৰে সোমাব আৰু আনখন কাণেৰে ওলাই গুচি যাব। আৰু এই 3টা স্বভাৱৰ মানুহক দেখুৱাৰ বাবে এই পুতলাকেইটাৰ দামো বেলেগ বেলেগ। বন্ধুসকল, এইটো এটা কাহিনী নিশ্চয় হয়, কিন্তু এই কাহিনীটোৰ পৰা আমি লাইফৰ এটা বহুত ডাঙৰ শিক্ষা ল'ব পাৰোঁ। সঁচাকৈয়ে আমাৰ লাইফত আমি যদি দেখোঁ তেনেহ'লে এই 3 ধৰণৰ মানুহেৰে ভৰি পৰি আছে। এচাম এনেকুৱা মানুহ যিসকলে য'ত মাত মাতিব দৰকাৰ নাই তাত কেতিয়াও মাত নেমাতে, কথাটো শুনিলে খুব ভালকৈ ভাবে আৰু তাৰ পাছত যদি মাতিবলগীয়া হয় তেনেহ'লে মাতে, আৰু যদি মাতিবলগীয়া নহয় অনৰ্থক নিচিনা লাগে তেনেহ'লে সেই ঠাইৰ পৰা তেওঁ গুচি যায়, সদায় নিজৰ কামত মন দিয়ে। আৰু এনেকুৱা ধৰণৰ মানুহে লাইফত বহুত বেছি গ্ৰ' কৰিব পাৰে, এনেকুৱা ধৰণৰ মানুহক বহুত মানুহে ভাল পায়, তেওঁলোকে নিজৰ ভেলিউটো সমাজৰ আগত বহুত ধুনীয়াকৈ বনাব জানে। কিন্তু যিখিনি 2 নম্বৰ প্ৰকাৰৰ মানুহ, সেই মানুহসকলে সদায় নিজৰ ভেলিউটো 50 টকীয়া কৰি ৰাখে, কাণেৰে শুনে এখিনি মুখেৰে কয় তাতোতকৈ বেছি। আপুনি তেওঁলোকক যিয়ে নকওক কিয়, তেওঁলোকে কিবা এটা কথা শুনাৰ পিছত বুজিবলৈ চেষ্টাও নকৰে, বুজাৰ আগতেই কপি পেষ্ট মাৰি দিয়ে বা তাতকৈ নিজতকৈ বেছি কথা বহাই কৈ থাকে, এফালে শুনি থাকে এফালে কৈ থাকে। এনেকুৱা ধৰণৰ মানুহে কেতিয়াও মানুহৰ অন্তৰ ঠাই বনাব নোৱাৰে, কাৰণ কোনোবাই কিবা এটা কৈ দিয়াৰ লগে লগে তেওঁ ক'বলৈ আৰম্ভ কৰে, সেইটোৱে যে কাৰোবাক দুখ দিব পাৰে, সেইটো যে সমাজত ক'লে কিবা এটা বেয়া হ'ব পাৰে বা বেছি ভাল হ'ব পাৰে, কিবা হ'ব পাৰে, এই বিষয়ে তেওঁলোকে কোনো চিন্তা নকৰে। আৰু 3 নম্বৰ যিখিনি মানুহ, এটকীয়া মানুহ, সেই পুতলাটোৰ দৰে, সেইসকলক আপুনি যিমানেই ভাল জ্ঞান নিদিয়ক লাগিলে, যিমানেই ভাল কথা নকওক কিয়, আজি যদি কিবা আপুনি ভুল এটাও দেখাই দিছে, তেওঁলোকে এখন কাণেৰে সোমোৱাব আনখন কাণেৰে উলিয়াই পঠিয়াব। আৰু এই 3টা পুতলাৰ দাম যেনেকৈ বেলেগ বেলেগ, তেনেকৈ এই 3টা টাইপৰ কেৰেক্টাৰ মানুহৰ দামো বেলেগ বেলেগ হৈ যায়। এতিয়া আপোনালোকে নিজে ডিচাইড কৰিব আপোনালোক প্ৰকৃততে ইয়াৰ কোনটো পুতলাৰ দামত পৰে। যদি 1,00,000 টকীয়াটোৰ ভিতৰত পৰি আছে তেনেহ'লে মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল, আৰু যদি 2 বা 3 নম্বৰ টাইপৰ পুতলাটোত পৰি আছে তেনেহ'লে চেষ্টা কৰক যাতে সেই গুণটো এৰি আপুনি 1,00,000 টকীয়া পুতলাটোৰ দৰে হ'ব পাৰে আৰু আপোনাৰ ভেলিউ এখন সমাজত বঢ়াব পাৰে, আপুনি যাতে প্ৰত্যেকজন মানুহৰ অন্তৰত ঠাই পাব পাৰে। ভিডিঅ'টো যদি ভাল লাগিল এটা লাইক কৰিবলৈ নাপাহৰিব, আৰু চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব, কাৰণ মই সদায় এনেকুৱা কিছুমান ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ যিবিলাক ভিডিঅ'ই আপোনালোকক লাইফত এখোজ হ'লেও আগবাঢ়ি যোৱাত সহায় কৰিবই।